মই জেলৰ পৰা ওলোৱাৰ পিছতহে আচলতে জ্ঞানশ্ৰীক লগ পাইছোঁ। আৰু সকলোৱে জানে যে সেই সময়ত কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু অন্যান্য দল সংগঠনৰ জৰিয়তে ৰাইজৰ দল গঠন হৈছিলে 2021 চনৰ নিৰ্বাচনৰ সময়ত। আৰু ঠিক তেনেকৈ ৰাইজৰ দলৰ সেই মঞ্চতে প্ৰথমে মই জ্ঞানশ্ৰীক মোৰ লগ হৈছিল। আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত এই সংগ্ৰামৰ পথাৰখনতে বা এই এনেকৈ ৰাইজৰ মাজতে আচলতে জ্ঞানশ্ৰীক লগ পোৱা আৰু ঠিক তেনেকৈ চিনাকি। এতিয়া প্ৰেম বুলি ক'লে আপুনি প্ৰেম, মৃত্যু, বিবাহ এই কথাবোৰ কেতিয়া হৈ যায় বা কোন সময়ত হয় সেই কথাখিনি কোনো গম নোপোৱাকৈ হৈ যায় আচলতে। অসমৰ বহু চৰ্চিত এখন বিয়া আৰু সেইখন বিয়া হৈছে তিনিচুকীয়া জিলাৰ মাকুমৰ বিটু সোণোৱালৰ। আৰু বিটু সোণোৱাল হৈছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মুখ্য সম্পাদক। আৰু সেই বিবাহ পাশত আচলতে দুয়োগৰাকী আবদ্ধ হ'বলৈ গৈ আছে। আৰু তেখেতৰ যি আচলতে পত্নী হিচাপে সাক্ষী হ'ব অহাকালি অৰ্থাৎ 9 মে' গোলাঘাটৰ জীয়ৰী জ্ঞানশ্ৰী বৰা। আৰু জ্ঞানশ্ৰী বৰা হৈছে বৰ্তমান গোৱালপাৰাৰ এখন কলেজৰ অধ্যাপিকা। আৰু তেখেত যিহেতু আগতে ৰাইজৰ দলৰ মুখ্য পাত্ৰ আছিলে। আৰু এই মুহূৰ্তত যিহেতু মই বিটু সোণোৱালৰ ঘৰত উপস্থিত আছোঁ, মই দেখুৱাইছোঁ আচলতে পৰিৱেশ। যিহেতু 9 মে' অৰ্থাৎ অহাকালি দুয়োগৰাকী আচলতে যি বিবাহত আবদ্ধ হ'বলৈ গৈ আছে আৰু তাৰ বাবে যিটো গোটেই অসম আচলতে সাক্ষী ৰৈ ল'ব। আৰু এই দুয়োগৰাকী যিহেতু অসমৰ হকে আচলতে ইমান দিনে তেওঁলোকে যিটো মাত মাতি গৈছিলে আৰু বহুতো আন্দোলনত তেওঁ ইতিমধ্যে অংশগ্ৰহণ কৰিছিল দুয়োগৰাকী ব্যক্তি। আৰু এই মুহূৰ্তত যিহেতু অহাকালি অৰ্থাৎ 9 মে' তাৰিখে যিহেতু দুগৰাকী আচলতে জাতীয় সত্তাৰ আগবাঢ়ি লৈ যাব, তাৰ লগতে যিহেতু দুগৰাকী ইতিমধ্যে বিবাহত আবদ্ধ হ'বলৈ গৈ আছে। আৰু এয়া মই দেখুৱাইছোঁ আচলতে ঘৰৰ পৰিৱেশ। আৰু ঘৰত যিহেতু সকলো আহিছে, তেওঁলোকৰ ৰিলেটিভ সকলো আহিছে, ওচৰ চুবুৰীয়া আহিছে সকলোৱে খবৰ ল'বলৈ, যিহেতু এখন বহুত চৰ্চিত আচলতে বিয়া অসমত হ'বলৈ গৈ আছে অহাকালি 9 মে'। আৰু আমি দেখুৱাইছোঁ আচলতে ঘৰৰ পৰিৱেশ। যিটো নিউজ এইটিনৰ ফালৰ পৰা আমি আহি বিটু সোণোৱালৰ ঘৰত উপস্থিত হৈছোঁ। তেখেতে যিহেতু এই দুয়োগৰাকী আচলতে বিবাহত আবদ্ধ হ'বলৈ গৈ আছে আৰু জাতীয় সত্তা আচলতে তেওঁলোকৰ এক হ'বলৈ গৈ আছে বুলি ইতিমধ্যে ক'ব লাগিব, যিহেতু আমি অৰ্থাৎ বিটু সোণোৱালৰ ঘৰৰ উপস্থিত আছোঁ। আৰু তেওঁ যেতিয়া আমাৰ লগত উপস্থিত আছে আৰু তেওঁৰ পৰা আমি বিয়াখনৰ বাহিৰে বিষয়ে কিছু কথা জানিবলৈ যত্ন কৰিম। দাদা, প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ নিউজ 18ত। কি ক'ব, বহু চৰ্চিত এখন বিয়া, জানিব বিচাৰিম যে কেনেকৈ আচলতে সম্ভৱ হ'বলৈ হ'ল। প্ৰথমে নিউজ 18ৰ সমূহ পৰিয়ালৰ লগতে অসমবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আচলতে অহাকাইলৈ আচলতে আমাৰ বিয়াৰ দিন ধাৰ্য কৰা হৈছে। আৰু অহাকাইলৈ এটা নতুন অধ্যায়ৰ পাতনি মেলিম। সকলোৱে গম পাইছে ডক্টৰ জ্ঞানশ্ৰী বৰাৰ লগত বিবাহ পাশত আবদ্ধ হ'বলৈ গৈ আছোঁ। গতিকে এই মুহূৰ্তত অসমবাসী ৰাইজৰ ওচৰত আশীৰ্বাদ বিচাৰিছোঁ, অসমবাসী ৰাইজৰ আশীষ কামনা কৰিছোঁ। আৰু আগন্তুক দিনত আমি যাতে সুখে শান্তিৰে থাকিব পাৰোঁ আৰু আগতে যেনেকৈ অসমবাসী ৰাইজৰ হৈ আমি কাম কৰাৰ যত্ন কৰিছিলোঁ বা অসমৰ বিভিন্ন সমস্যাসমূহ উত্থাপন কৰাৰ কাৰণে যত্ন কৰিছিলোঁ, আজি ভাবোঁ যে মই আৰু জ্ঞানশ্ৰী দুজনে একেলগতে ভৱিষ্যতেও তেনেকৈ আমি কাম কৰি যাম বুলি আমি প্ৰতিশ্ৰুতিবদ্ধ, প্ৰতিজ্ঞাবদ্ধ। আৰু সেই সকলোবিলাক কাম কাজৰ জৰিয়তে এটা নতুন অধ্যায়, অলপ মনটো অলপ লাগি আছে, আনন্দও লাগিছে। তাৰ মাজে মাজে যি বিয়াৰ আমাৰ নীতি নিয়মসমূহ থাকে, তাৰপিছত এই গোটেই নীতি নিয়ম পৰ্বৰ মাজতে এই যোৱা যেনেকৈ দুদিন আগতে জোৰোণ হৈ গ'ল, তাৰ আগতে আমাৰ যিখিনি অসমীয়া আমাৰ পৰম্পৰা আছে সেই পৰম্পৰাখিনি সকলো হৈ গৈছে। গতিকে এই মাজতে আনন্দও আছে, তাৰ লগতে কিছু আৱেগিক মুহূৰ্তও আছে। গতিকে সকলো কথাবিলাকক লৈ আমি অসমবাসী ৰাইজৰ ওচৰত আশীৰ্বাদ বিচাৰিছোঁ যাতে ভৱিষ্যতে আমি অসমবাসী ৰাইজৰ সদায় সহায় সহযোগিতা পাই থাকিব পাৰোঁ। এইখিনিতে কথা সুধিব বিচাৰিম, এই যি প্ৰেম আচলতে কেতিয়াৰ পৰা হ'ল? যিটো আপোনালোকে দুজনে জাতীয় হকে মাত মাতি আছিলে, যিটো অসমৰ হকে মাত মাতি আছিলে, বিভিন্ন আন্দোলনত আপোনালোকে ভাগ লৈছিলে। জ্ঞানশ্ৰী বৰাৰ কথা আমি সকলোৱে জানো, তেখেতে জনপ্ৰিয় হৈ পৰিছিলে, তেখেতৰ কথাত তেখেতে ইমানখিনি মাত মাতি আহিছে অসমৰ হকে, কি ক'ব? প্ৰেম বুলি ক'লে আচলতে জন্ম, মৃত্যু, বিবাহ এই তিনিটা বস্তু ক'ত কেতিয়া হয় এইটো কোনো আচলতে এই কথা নদি ক'ব নোৱাৰে। জ্ঞানশ্ৰী আচলতে যেতিয়া অসমবাসী ৰাইজে প্ৰথম চিনি পাইছে সেয়া কা আন্দোলনৰ সময়ত আৰু কা আন্দোলনৰ সময়ত তাই ডিব্ৰুগড়, তিনিচুকীয়াকে আদি কৰি বিশেষকৈ মানে উজনি অসমৰ বিভিন্ন জিলাবিলাকত কা আন্দোলনৰ বিষয়ে তেওঁ যেতিয়া মিটিঙত বক্তব্য প্ৰদান কৰি আছিলে, তেতিয়া অসমবাসী ৰাইজৰ ওচৰত জ্ঞানশ্ৰী চিনাকি হৈ পৰিছিলে। আৰু সেই সময়ত কিন্তু কা আন্দোলনৰ সেই সময়খিনিত আমি তেতিয়া গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত আছিলোঁ। আৰু সেই একে কাৰ বিৰুদ্ধে আমি আন্দোলন কৰাৰ কাৰণে বা কাৰ বিৰুদ্ধে মাত মতাৰ বাবে সকলোৱে জানে যে অখিল গগৈ ডাঙৰীয়াৰ লগতে মোক, আমাৰ ধৈৰ্য কোঁৱৰ, তাৰপিছতে মানস কোঁৱৰ, আমাক চাৰিজনতে আচলতে ভাৰতবৰ্ষৰে আটাইতকৈ যিটো শক্তিশালী সংস্থা NIA, নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ দ্বাৰা আমাক জেলত ৰাখিছিলে। আমি প্ৰায় 7 মাহ, চাৰে 7 মাহৰ পিছত জেলৰ পৰা ওলালোঁ। অখিলদা আৰু এবছৰ বেছিকৈ থাকিলে। গতিকে সেই সময়খিনিত জ্ঞানশ্ৰী অসমবাসী ৰাইজৰ ওচৰত কাৰ বক্তব্য দি আছিলে আৰু আমি জেলত আছিলোঁ। মই আচলতে জেলৰ পৰা ওলোৱাৰ পিছতহে প্ৰথম তাৰ পিছৰ গোটেই কথাখিনি অসমবাসী ৰাইজে জানে যে আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত আৰু বিভিন্ন দল সংগঠনৰ উদ্যোগত ৰাইজৰ দল গঠন হ'ল। আৰু সেই ৰাইজৰ দলৰ মঞ্চতে আচলতে প্ৰথমে জ্ঞানশ্ৰীৰ লগত মোৰ চিনাকি হৈছিল। আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত অখিলদাৰ ইলেকশ্যনতো লগা সময়খিনিত, তাৰপিছত ধৈৰ্যদাৰ সেই বাই ইলেকশ্যনত, তেনেকৈ আমি একেলগে সেই সময়ত চিনাকি হ'লোঁ। আৰু পৰ্যায়ক্ৰমে লাহে লাহে আপুনি যিটো কৈছে, আৰু যিহেতু আপোনালোকৰ দুজনৰে ক'ব লাগিব জাতীয় সত্তাটো এক, আৰু কালি যিহেতু আপোনালোকে এক লগ হ'বলৈ গৈ আছে, মই ভাবোঁ যে মানে মানুহ দুজন সুখে শান্তিৰে থাকিবলৈ বাকী আপুনি অন্যান্য আমাৰ আচবাব যিসমূহ আছে, এই তাৰ উপৰিও আমাৰ মনৰ যিটো মিল, আজি জ্ঞানশ্ৰী আৰু মই বিবাহ পাশত আবদ্ধ হ'বলৈ ওলাইছোঁ। মোৰ এইটো বিশ্বাস আছে যে তাই মোক চব কথা ক'ব নালাগে, মই তেওঁক কথা কৈ থাকিলে বা তেওঁক আমি দেখিলে আমি আচলতে ইজনে সিজনৰ কথা বুজি পাওঁ। আৰু আমি ইজনে সিজনৰ প্ৰতি আমাৰ অলৰেডি আমি কৰি লৈছোঁ যে আমাক ইজনে সিজনৰ প্ৰতি আমাৰ ফুল ছাপৰ্ট থাকিব। তাইও ভৱিষ্যতে এতিয়া যদিও চাকৰি কৰি আছে, কিন্তু তাইও ভৱিষ্যত সময়ত তাই যিহেতু আগতে সক্ৰিয় ৰাজনীতিত আছিলে, ভৱিষ্যতেও তেওঁ সক্ৰিয় ৰাজনীতিত অহা তেওঁৰ মন আছে। আৰু বহুতে ভাবে যে মোৰ লগৰবিলাকে কয় যে আপুনি জ্ঞানশ্ৰীক ভৱিষ্যতে ৰাজনীতিলৈ আহিবলৈ নক'ব বা ক'ব, তেতিয়া মই মোৰ লগৰবিলাকক কওঁ, চা, পুৰুষ এজনৰ সিদ্ধান্ত লোৱাৰ দায়িত্ব যেনেকৈ পুৰুষ এজনৰ নিজৰ, মই জ্ঞানশ্ৰীয়ে ভৱিষ্যতে চাকৰিয়ে কৰি থাকিব নে ৰাজনীতি, সক্ৰিয় ৰাজনীতিলৈ আহিব, এই সিদ্ধান্তটো মই জ্ঞানশ্ৰীক কেতিয়াও দি দিব নোৱাৰোঁ। কাৰণ এজন পুৰুষে নিজৰ জীৱনটোৰ প্ৰতি যেনেকৈ সিদ্ধান্ত লোৱাৰ কাৰণে স্বাধীন হৈ থাকিব লাগে, মই ভাবোঁ যে নাৰী এজনীও সমানে সিমানে স্বাধীন। গতিকে মই বিতু সোণোৱালে কালি মই জ্ঞানশ্ৰী বৰাক কেতিয়াও আমি ক'বলৈ নাযাওঁ বা সেইটো কোৱাটো উচিত নহয় বুলি ভাবোঁ। আৰু আমাৰ সমাজত এই গোটেই কথাবিলাক আচলতে থাকিব নালাগে। মই ভাবোঁ যে জ্ঞানশ্ৰীও তেনেকৈ স্বাধীন, আৰু ভৱিষ্যতে তাই যি কৰিব নিজৰ সিদ্ধান্ত মতে আৰু নিজে যি ভাল দেখে সেয়া কৰিব। আৰু আমি তাই যিয়ে নকৰক লাগিলে বা মই যিয়ে নকৰক লাগিলে, আমি ভৱিষ্যতে সদায় একেলগে আগবাঢ়ি যাম বুলি আজি অসমবাসী ৰাইজৰ ওচৰত আমি প্ৰতিশ্ৰুতিবদ্ধ। হয়, এয়া আছিলে বিতু সোণোৱাল। আৰু যিহেতু মোৰ লগত পিতৃ আছে, মই পিতৃৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম। মানে আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব আচলতে, যিহেতু পুত্ৰ অহাকালি যিহেতু বিবাহ পাশত আবদ্ধ হ'ব, আৰু আপোনাৰ যিহেতু কালি সকলোৱে আশীৰ্বাদ দিবলৈ আহিব, ঘৰত যথেষ্টখিনি মানুহৰ ভিৰ, কি ক'ব? প্ৰথমতে মই আপোনালোকৰ যেনে সকলো পৰিয়ালবৰ্গলৈ মই অভিনন্দন জনাইছোঁ। আৰু মোৰ ক'বলগীয়া কি আৰু, মোৰ ল'ৰাই বিয়া পাতিব, মোৰ ঘৰলৈ এগৰাকী লক্ষী আহিব, বোৱাৰী আহিব, গতিকে তাতকৈ আৰু সুখৰ কথা কি আছে। গতিকে আৰু মোৰ ক'বলৈ ভাষা নাই। আৰু আৰু ভাল লাগিছে যে বিয়া দিন আৰম্ভ কথা হোৱাৰ পৰা আমাৰ সমাজৰ ভকত বৈষ্ণৱ আইসকল আহি ডেইলি মোক দিহা পৰামৰ্শ দি উৎসাহ যোগাই আছে, আৰু সেইখিনিও সেইকাৰণে মোক সকলো খুব ভাল লাগিছে। আৰু ভৱিষ্যতেও এনেকৈ তেখেতসকলেও সহায় দিহা পৰামৰ্শ দি যাব, আৰু মোৰ বিশেষ ক'বলগীয়া নাই, ইমানকে ক'লোঁ। হয়, যিহেতু মাতৃ আমাৰ লগত আছে, মই মাতৃৰ পৰাও কিছু কথা জানিবলৈ যত্ন কৰিম। কি ক'ব মামা এই মুহূৰ্তত? কিনো ক'ম আৰু, পুত্ৰৰ বিয়া আনন্দও লাগিছে, দুখো লাগিছে। আনন্দও লাগিছে এইটো কাৰণে মই মানে পদোন্নতি পাইছোঁ, তাৰমানে মাৰ পৰাই শাহুমালৈ পদোন্নতি হৈছে। আৰু মোৰ এজনী ছোৱালী আছিলে, এতিয়া দুজনী ছোৱালী হ'ল, সেইটো কাৰণে ভালো লাগিছে, সেয়াই আৰু। হয়। এয়া আমি দেখুৱালোঁ বিটু সোণোৱালৰ ঘৰৰ পৰিৱেশ, যিহেতু দুয়ো আজিৰ মতে বিটু সোণোৱাল আৰু জ্ঞানশ্ৰী বৰা চৰ্চিত এই দুগৰাকী আচলতে ব্যক্তি কালি যিহেতু বিবাহত আবদ্ধ হ'ব, তাৰ বাবে দেখা গৈছে সকলোৰে আশীষ আচলতে বিচাৰিছে আৰু আমিও নিউজ এইটিনৰ ফালৰ পৰা তেখেত অশেষ অশেষ শুভকামনা জ্ঞাপন কৰিছোঁ। আমি এয়া দেখুৱালোঁ বিটু সোণোৱালৰ ঘৰৰ পৰিৱেশ।